অষ্টাদশ লোকসভাৰ প্ৰথম অধ্যক্ষ হিচাপে কাৰ্যনিৰ্বাহ কৰিব বিজেপি সাংসদ ভৰ্তৃহৰি মহতাবে। ওড়িশাৰ বিজেপি সাংসদ ভৰ্তৃহৰি মহতাব ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে নিযুক্তি দিছে প্ৰথম অধ্যক্ষ হিচাপে। অষ্টাদশ লোকসভাত প্ৰধানমন্ত্ৰীকে ধৰি সকলো সাংসদক শপত বাক্য পাঠ কৰোৱাব প্ৰথম অধ্যক্ষগৰাকীয়ে। লোকসভাৰ অন্যতম জ্যেষ্ঠ সাংসদ ভৰ্তৃহৰি মহতাব লোকসভাৰ অধ্যক্ষ নিৰ্বাচন প্ৰক্ৰিয়া পৰিচালনা কৰিব। মহতাবে ওড়িশাৰ পৰা সাতবাৰ সাংসদ হিচাপে নিৰ্বাচিত হৈছে ভৰ্তৃহৰি মহতাব। কাইলৈ আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস, ইতিমধ্যে দেশজুৰি ব্যাপক প্ৰস্তুতি চলিছে। এনে প্ৰস্তুতিৰ মাজতে ৰাজ্য চৰকাৰৰ এক নিৰ্দেশক লৈ সৰব চৰ্চা চলিছে ৰাজ্যৰ ৰাজনৈতিক মহলত। কাইলৈ অসমতো চৰকাৰীভাৱে উদযাপন কৰা হ'ব যোগ দিৱস। প্ৰতিখন জিলাত কোন কোন মন্ত্ৰী বিধায়কে অংশ ল'ব সেই সম্পৰ্কেও এক নিৰ্দেশনা জাৰি কৰা হৈছে। এই নিৰ্দেশনাত ধুবুৰীত কংগ্ৰেছ সাংসদ ৰকিবুল হুছেইন, নগাঁৱত প্ৰদ্যুৎ বৰদলৈ, শিৱসাগৰত গৌৰৱ গগৈক যোগ দিৱসৰ দায়িত্ব ল'বলৈ কোৱা হৈছে। চৰকাৰীভাৱে অনুষ্ঠিত কৰা যোগ দিৱসত হঠাৎ চৰকাৰী নিৰ্দেশনাত তিনিজনকৈ বিৰোধী সাংসদক কিয় তিনিখন জিলাৰ দায়িত্ব ল'বলৈ কোৱা হ'ল তাক লৈ সৃষ্টি হৈছে ৰহস্যৰ। আন সকলো জিলাৰ দায়িত্ব অৰ্পণ কৰা হৈছে সকলো মন্ত্ৰী, বিজেপি সাংসদ তথা বিধায়কক। তাৰ মাজতে কংগ্ৰেছী তিনি সাংসদক দিয়া দায়িত্বৰ বাবে সৰব চৰ্চা চলিছে শাসক বিৰোধীৰ মাজত। ইফালে চৰকাৰে দিয়া দায়িত্ব গ্ৰহণ কৰিবলৈ অস্বীকাৰ কৰিছে কংগ্ৰেছৰ তিনি সাংসদ ৰকিবুল হুছেইন, প্ৰদ্যুৎ বৰদলৈ আৰু গৌৰৱ গগৈয়ে। ৰাজ্যৰ বান পৰিস্থিতিৰ দোহাই দিছে তিনি সাংসদে আৰু এই বান পৰিস্থিতিৰ দোহাই দি অস্বীকাৰ কৰিছে দায়িত্বভাৰ। মঙলদৈত বিজেপি নেতাক আক্ৰমণ, দৰং বিজেপিৰ সম্পাদক ৰিপুঞ্জয় শইকীয়াক প্ৰহাৰ। কংগ্ৰেছ নেতা দুলাল হীৰাৰ বিৰুদ্ধে আক্ৰমণৰ অভিযোগ উত্থাপন হৈছে। মঙলদৈ থানাত এজাহাৰ দাখিলৰ পিছতে অভিযুক্ত দুলাল হীৰাক গ্ৰেপ্তাৰ কৰা হৈছে। নিশা পুনিয়া পেট্ৰল পাম্পত সংঘটিত হৈছিল মাৰপিটৰ ঘটনা। পেট্ৰল পাম্পত তেল ভৰাবলৈ যোৱাৰ সময়তে আক্ৰমণ কৰা হৈছিল বিজেপি নেতাজনক। মাছৰ চিণ্ডিকেটৰ বিজেপিৰ চিণ্ডিকেট, মই ইয়াতে মাছ আনো অন্ধৰ পৰা, তাৰ কাৰণে মোৰ ৰাতি 11:30 বজাত গাড়ী বন্ধ কৰিব আহিছে। বন্ধ নকৰাৰ কাৰণে সিহঁতে আৰু বন্ধ যদি নকৰো মাহিলী 5,000 দিব লাগে আৰু সেইটো নকৰাৰ কাৰণে মাৰপিট কৰিছে। ইয়াতে বিজেপি জড়িত আছে, কমপ্লিট বিজেপিৰ এজনৰ নাম ৰিপুঞ্জয় আৰু এজন দেৱু বুলি গুৱাহাটীৰ পৰা মাছ বেপাৰী আহিছিলে আৰু এজন বঙালী মানুহ আহিছিলে মাছ বেপাৰী। এইটো তাৰমানে অসমীয়া মানুহ বিজনেছটো কৰিব নালাগে, এইটো মানে বহিৰাগত সিহঁতৰ বিজনেছটো থাকিব লাগে। আৰু লগতে ইয়াতে পলিটিক্স কৰিছে বিজেপি আৰু কংগ্ৰেছ। মই ইয়াতে মঙলদৈ কংগ্ৰেছৰ লিডাৰ নাই কাৰণে এইটো মানে বিজেপিয়ে এইটো বিজেপি আৰু কংগ্ৰেছ কৰি ষড়যন্ত্ৰ কৰি আৰু থানাৰ ভিতৰতো তেওঁলোকে আমাক প্ৰহাৰ কৰিব আহিছে গুণ্ডা পাৰ্টি লৈ। এইটো মাই থান ষ্টিল নহয়। ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাই থান ষ্টিল। এইটো মাই থান ষ্টিল নহয়। ওচৰ চুবুৰীয়াসকলে লগাইছে। উভতিছো বাতৰিৰ মাজলৈ। যোৰহাটত একেদিনাই দুটাকৈ হিট এণ্ড ৰাণৰ ঘটনা সংঘটিত হৈছে। সন্ধিয়া তীব্ৰবেগী ডাম্পাৰে মহতিয়াই নিলে এগৰাকী বৃদ্ধাক। ঘটনাস্থলীতে কৰুণ মৃত্যুক সাৱটিলে মহিলাগৰাকীয়ে। যোৰহাটৰ ঢাপকটাৰ চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ ছাৰ্ভিছ ৰোডত সংঘটিত হৈছে এই দুৰ্ঘটনা। খোজকাঢ়ি গৈ থকা অৱস্থাতে মহিলাগৰাকীক মহতিয়াই নিয়ে ডাম্পাৰে। ডাম্পাৰে ছিগি নিলে মহিলাগৰাকীৰ মূৰ, 500 মিটাৰ পৰ্যন্ত চোঁচৰাই নিলে ছিন্ন মুণ্ড। মৃত মহিলাগৰাকীৰ নাম ললি কলিতা। ঘটনাস্থলীত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰা একাংশ লোকে আৰক্ষীৰ গাফিলতিৰ বিৰুদ্ধে ক্ষোভ উজাৰিলে স্থানীয় লোকে। প্ৰায়ে দুৰ্ঘটনা সংঘটিত হোৱাৰ পাছতো আৰক্ষী তথা প্ৰশাসনে নীৰৱ ভূমিকা গ্ৰহণৰ অভিযোগ উত্থাপন কৰিছে এওঁলোকে। আনহাতে দিনৰ ভাগত যোৰহাটৰ লিচুবাৰী সদৰ সংযোগী পথতো এক দুৰ্ঘটনা সংঘটিত হয়। ঘটনাস্থলীতে নিহত হয় এজন লোকজনক খুন্দিয়াই পলায়ন কৰিছে অচিনাক্ত বাহনে। পুলিচে যেতিয়া এজন সাধাৰণ লোকে হেলমেটটো নিপিন্ধে তেওঁলোকে পইচাৰ কাৰণে চালান কাটে, হয়নে? কিন্তু আজি এই মানুহগৰাকী নাইকিয়া হৈ গৈছে, সেইটো এটা কি কি কৰিব, আমাৰ পৰিয়ালটো কি কৰিব, সেইটো চালান কোনে কাটিব এতিয়া? আৰু পুলিচ প্ৰশাসনে পইচাৰ কাৰণে যেন ইমান কৰে, হয়নে? আজি এই ৰাস্তাটো সেইখিনিত এজন ট্ৰেফিক সদায় বহি থাকে, আমি যেতিয়াই আহোঁ গাড়ীত দুটা মানুহে যদি কেনেকৈ বেকৰটোৱে ওচৰৰ মানুহটোৱে হেলমেট পিন্ধি নাহে তেতিয়াও ধৰে, হয়নে? এতিয়াতো সেই ডাম্পাৰখনে কিমান স্পীডত আহিছে, তেতিয়াহ'লে পুলিচকেইজনে ট্ৰেফিকজনে কি কৰি আছিলে সেইটো মতে? আৰু এতিয়ালৈকে ডেড বডিটো কমচে কম 2 ঘণ্টা হৈ গ'ল। আজি 3টা এক্সিডেণ্ট হ'ল,
কালি গধূলি এটা এক্সিডেণ্ট এইখিনিত হৈ গৈছে। তাৰপিছত আজি চাৰিদিনৰ আগত আমাৰ মানুহ এজনৰ আগত এক্সিডেণ্ট এটা হৈ গৈছে, এতিয়াও পৰ্বতীয়া গাঁও পৰি আছে মানুহজন। আৰক্ষীক ক'বলৈ দি আছে, আৰক্ষী এইখিনি দস্তুমত থাকে, থাকেই এজন ট্ৰেফিক এজন দিছে ইয়াত, আৰু দৰকাৰ পৰিলে কেতিয়াবা গধূলি তিনি চাৰিজন আৰু থাকেই, তথাপিও এইবিলাক হৈ থাকে অকল ভিৰৰ কাৰণে। আগরতলার বজাং বালিকা বিদ্যালয়ত অঘটন, হঠাৎ অসুস্থ হয়ে পড়ে বিদ্যালয়খনের কেবাগৰাকীও ছাত্রী। বিদ্যালয়লৈ যোৱাৰ পাছৰেপৰা বমি হবলৈ আৰম্ভ করে ছাত্রীসকলের, অসুস্থ হয়ে পড়েছে দহৰ পৰা বারোগৰাকী ছাত্রী। আটাইকেইগৰাকী শিক্ষার্থীকে প্রেরণ করা হয়েছে জিবি হাসপাতাললৈ, কিন্তু বর্তমানও পোহরলৈ অহা নাই ছাত্রী কেইগৰাকীৰ অসুস্থতার কারণ। স্কুলে আসার পর থেকে ফ্যাট ব্যথা করতেছে, আমরা বিয়ের থেকে এসে দেখি ফ্যাট ব্যথা করতেছে, আমরা কিছু জানি না, হোস্টেলও থাকে তারা, ফ্যাট ব্যথায় প্রচণ্ড বমি ভাব হয়ে গেছে, তারপরে তারা একদম ফিট হয়েছে, কাঁদতে কাঁদতে ইয়ে করতে পারতেছে না, এরপরে আমরা সব ধরে দিলে বলেছি যে অ্যাম্বুলেন্স নিয়ে আনা হয়েছে। সমস্যা কি আমরা জানি না, তারা হোস্টেলও থাকে, স্কুল আসার পর থেকে ফ্যাট ব্যথা, ফ্যাট ব্যথা চিৎকার করতেছে, খাওয়া দাওয়া খাওয়া দাওয়া কি আমরা জানি না, কারণ হোস্টেলে চাই ফ্যাট জানি না। সবাই কি এক হোস্টেলে নেই? হাজোৰ দিহিনা ধৰণী পাবত এক নৃশংস হত্যাকাণ্ড সংঘটিত হৈছে। পাইপেৰে মৰিয়াই হত্যা কৰা হৈছে ৰিজুমা খাতুন নামৰ এগৰাকী মহিলাক। স্বামী গৃহৰ পৰিয়ালে হত্যা কৰা সন্দেহ প্ৰকাশ কৰা হৈছে মহিলাগৰাকী। পাৰিবাৰিক কণ্ডলৰ পৰিণতিতে সংঘটিত হৈছে এই ঘটনা। মহিলাগৰাকীৰ স্বামী শাহজাহান আলীক ইতিমধ্যে আটক কৰিছে হাজো আৰক্ষীয়ে। জি এম চি এইচলৈ অনা হল দুয়োটা কিডনী বিকল হৈ পৰা এঘাৰ বছৰীয়া খোৱাঙৰ পানী তোলা বৰবিলৰ অনিশা শইকীয়াক। ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসকে শিশুটিক এইমছলৈ যোৱাৰ পৰামৰ্শ দিছিল। দুখীয়া পৰিয়ালটোৱে শনিবাৰে ডিব্ৰুগড়লৈ মুখ্যমন্ত্ৰী অহাৰ খবৰ পাই সমগ্ৰ বিষয়টো অৱগত কৰিছিল। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সমগ্ৰ বিষয়টো শুনি তৎকালীনভাৱে এঘাৰ বছৰীয়া শিশুটিৰ চিকিৎসাৰ সকলো ব্যৱস্থা কৰি দিবলৈ বিভাগৰ লোকক নিৰ্দেশ দিছিল। মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে আজি জি এম চি এইচলৈ অনা হয় অনিশা শইকীয়া। ইয়াৰ পৰাই পৰৱৰ্তী সকলো চিকিৎসা কৰা হ'ব অনিশা শইকীয়া। গণেশগুৰি বজাৰত ৰুদ্ৰমূৰ্তি এজন বিধায়কৰ, সন্ধিয়া বজাৰ কৰিবলৈ যোৱা বিধায়কগৰাকীৰ পত্নীক শাৰীৰিকভাৱে নিৰ্যাতন চলাই এজন আৰক্ষী জোৱানে। তাৰ পাছতে খেদি খেদি গৈ পত্নীক নিৰ্যাতন কৰা জোৱানজনক ধৰি কিলাই বিধায়কগৰাকীয়ে। গণেশগুৰিত বিধায়ক পত্নীক নিৰ্যাতন, সন্ধিয়া গণেশগুৰিৰ বজাৰত নিৰ্যাতন কৰে এজন আৰক্ষীৰ জোৱানে। ফাঁচি দিলেও বোধহয় মই মিছা কথা নকওঁ, মই যদি কাৰোবাক মাৰিছোঁ মৰিছে হয় মই মাৰিছোঁ। মাৰপিট কৰি পাইছেনে আপুনি? পাইছোঁ, কিয় নাই পোৱা। এই কথা সদৰি কৰিলে দিছপুৰ সমষ্টিৰ পাঁচবাৰৰ বিধায়ক এইজন অতুল বৰাই। অতুল বৰাই ক'লে, মোৰ ৱাইফে এদিন বজাৰত গৈছিলে গণেশগুৰিৰ বেটেলিয়নৰ তিনিটা আহি পেলাই কিলাকুটিৰে এনেকৈ দিছে, কিলাকুটিৰে আৰু পিছফালে চিকুটি দিছে, গুপ্ত অংগটো তেওঁলোকে হাত দিবলৈ বিচাৰিছিলে। এই ঘটনাৰ বিৱৰণী দি বিধায়ক অতুল বৰাই ক'লে, ওচৰৰ মাছমৰীয়াবিলাকে একো সাহস কৰা নাই, সিহঁতৰ বেটেলিয়নৰ যে পুলিচ তেওঁ দৌৰি আহিছে, দাস বোলা মোৰ চিকিউৰিটি কৈছে যে আহাচোন আহা, দাসে কৈছে ছাৰৰ অনুমতি নোহোৱাকৈ মই নাযাওঁ, মই ছাৰৰ অনুমতি লৈ আহোঁ, আৰু ড্ৰাইভাৰ নাছিল কাৰণে মই গাড়ীতে বহি আছোঁ, আৰু চিকিউৰিটিৰ লগত গুচি গ'লোঁ তেওঁ বজাৰলৈ, যাওঁতে সেই ঘটনাটো ঘটি গ'ল। বিধায়ক পত্নীক নিৰ্যাতন কৰি পলাইছিল জোৱান, কিন্তু পিছে পিছে পত্নীক লৈ খেদি গ'ল বিধায়ক বৰা। তেওঁ আহি পেলাই চিকিউৰিটিক ক'লে, চিকিউৰিটি আহি মোক ক'লে, মই এক ছেকেণ্ডত দৰ্জা খোলাকৈ তেনেকৈ থৈ গৈ পেলাই তেওঁক সুধিলোঁ, কোনকেইটা দেখা, তেওঁ দেখাব পৰা নাই, বজাৰত নাই, ওলাই আহিলোঁ পাহাৰৰ ফালৰ পৰা মদ তদ খাই এনে কি হৈ তেওঁ তিনিটা আহি আছে, মই এই তিনিটা কোনটো কোৱা তুমি সেই মাজৰটো। খেদি খেদি গৈ পত্নীক নিৰ্যাতন কৰা জোৱানজনক ধৰিলে বিধায়ক বৰাই, ধৰি বজাৰতে গুৰুলা গুৰুলকৈ কোবালে নিৰ্যাতনকাৰী জোৱানক। মাজৰটোক মই এনেকৈ মাৰিছোঁ ভৰিৰে হাতৰে, সি পৰি গৈছে, তাৰ দেহাৰ ওপৰত যেতিয়া জঁপিয়াইছোঁ চিকিউৰিটি আৰু ৱাইফে কৈছে নামাৰিব মৰি যাব, মই তাক টানি আনি চোঁচৰাই আনি পেলাই ৰিক্সাত দি পেলাই চিকিউৰিটি কৈছোঁ যা থানাত দি দে, এখন থানাত পেলাই দে। নিউজ 18ৰ বাদ বিবাদ অনুষ্ঠানত এই কথা সদৰি কৰিছে দিছপুৰৰ বিধায়ক অতুল বৰাই।
বাদ বিবাদ অনুষ্ঠানটো আজি নিশা 10:30 বজাত নিউজ 18ত সম্প্রচাৰ হ'ব। নিউজ ডেস্ক রিপোর্ট, নিউজ 18 অসম নর্থ ইষ্ট।